राज्यर चाह श्रमिकक रामथगन सरकार 351 टका पाले ने चाह श्रमिके मजूरी नहय चाह श्रमिके पाले केवल कमिटी कमिटीर उपरि कमिटी किन्तु नापाले मजूरी चाह श्रमिकक लई राजनीति नकरार आह्वान रकिबुल हुसैनर राज्यर चाह श्रमिके केतिया पाबो 351 टकार मजूरी 2016 सनत बिजेपिये दिया प्रतिश्रुति आजिओ पालन करिब नोवारिले राज्य सरकारखने 2016 सनत कि कैछिल बिजेपिये खुनक विरोधी उपदलपति रकिबुल हुसैनर मुखेरे आगत तेलके कैछिल जे आमी चाह श्रमिकसकलक कांग्रेसे इमान दिन मजूरी दिया नाय भालको आमी न्यूनतम 351 टका दिम किन्तु निर्वाचनत चाह श्रमिके बिजेपिक बुकु उजारि दियार पाछत सरकारत बहि कि करिले खुनक आजि तेलके प्रथमे 137 टका दिले खूब हुलस्थूल लगार पिछत ललिपपर निचिना 30% इंटरियम रिलीफ दिछे खुनिलेने निर्वाचनी प्रतिश्रुति पालन करिब नोवारि चाह श्रमिकर लगत ललिपपर राजनीति आरम्भ बिजेपि सरकारर आरम्भ हल कमिटी इखनर पिछत सिखन कमिटीर बैठक उलाल ड्राफ्ट नोटिफिकेशन किन्तु चाह श्रमिके नापाले मजूरी सरकारे कमिटी करिले श्रमिकसकलक माति आनिले कमिटी करिले मालिकपक्षक माति आनिले কেবাবাৰো চাৰিবাৰ আলোচনা হোৱাৰ পাছত তেওঁলোকে সিদ্ধান্ত ললে যে এই টকাটো দিব তাৰপিছত এখন ড্ৰাফ্ট নটিফিকেশ্যন কৰিলে নিয়মমতে ড্ৰাফ্ট নটিফিকেশ্যন কৰাৰ দুমাহৰ পিছত তাক ফাইনেল ৰূপ দিয়ে আজি কপতি দিয়া নহল এবাৰ দাবী কংগ্ৰেছৰ বিধানসভাত চাহ শ্ৰমিকক 351 টকা মজুৰি আদায় দিয়াৰ দাবী বিৰোধী কংগ্ৰেছৰ ললিপপ নিদিব চাহ শ্ৰমিকক 351 টকাৰ মজুৰি দিয়ক চাহ শ্ৰমিকক তাৰপিছত আমি এতিয়া দাবী আমাৰ যে অতি সোনকালে 351 টকা কৰিব লাগে ৰাজনৈতিক চিন্তাধাৰাৰে তেওঁলোকে চাহ শ্ৰমিকসকলক প্ৰতাৰণা কৰিবলৈ তেওঁলোকে নালাগে অন্য এটা কথা আৰু এটা উপস্থাপন কৰা হৈছে আজি আমাৰ ৰঞ্জুতি কৰ্মীয়ে কৰিছিল ক্ষুদ্ৰ চাহ খেতিয়ক ক্ষুদ্ৰ চাহ খেতিয়কৰ অৱস্থাটো আৰু বেয়া তেওঁলোকে না বোনাস পায় তেওঁলোকৰ না গেচুইটি আছে তেওঁলোকৰ না প্ৰভিডেণ্ট ফাণ্ড আছে তেওঁলোকৰ না থকা ঘৰ আছে কিন্তু তেওঁলোকক ক'ৰবাত 100 টকা ক'ৰবাত 150 টকা দিয়ে কিন্তু আমাৰ ন্যূনতম আজি কেন্দ্ৰীয় চৰকাৰৰ যিটো আমাৰ এটা মজুৰি সেইটো আপোনাৰ 240 টকা গতিকে আমি কৈছোঁ যে চাহ শ্ৰমিকসকলক ন্যূনতম যিটো 351 টকা সেইখিনি ক্ষুদ্ৰ চাহ খেতিয়ককো দিব লাগে আজি প্ৰায় 10 লাখ আজি ক্ষুদ্ৰ চাহ খেতিয়ক আছে সেই ক্ষুদ্ৰ চাহ খেতিয়কসকলক আজি ঘৰত তেওঁলোকে পানীৰ হাঁহ নচৰা অৱস্থা হৈছে তেওঁলোকক ইচ্ছামতে আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ নামত যিসকল ক্ষুদ্ৰ চাহ খেতিয়ক আছে তেওঁলোকৰ প্ৰতি আমাৰ আন্তৰিকতা আছে কিন্তু ক্ষুদ্ৰ চাহ খেতিয়কৰ নামত বৃহৎ ধনী লোক ইয়াৰ মাজত সোমাই আছে এই কথাবিলাক কম কিন্তু আমি চাহ শ্ৰমিকক 351 টকা যিটো দিব লাগে হজুৰে আজি বিধানসভাত আমি এইটো দাবী কৰিছিলোঁ এই কথাখিনি চাহ শ্ৰমিকসকলে আমাক বিৰোধী পক্ষ হিচাপে আমাক এইখিনি কথা উপস্থাপন কৰিব কৈছিলে গতিকে আপোনালোকক যোগেদি আমি কৈছোঁ যে চৰকাৰে কৰি দিয়া এই চৰকাৰৰ দায়িত্ব আৰু প্ৰতি বছৰে এই চাহ শ্ৰমিকসকলৰ আপোনাৰ দৰমহা মজুৰি বঢ়াব লাগে আজি দুবছৰ হৈ গ'ল কোনো ধৰণৰ চৰকাৰে বঢ়োৱা নাই এইটো চৰকাৰৰ এটা কৰ্তব্য গতিকে 351 টকা ক্ষুদ্ৰ চাহ খেতিয়ককো আৰু বাকী আমাৰ যিখিনি আমাৰ অৰ্গেনাইজ চেক্টৰৰ ডাঙৰ বাগান আছে সেইসকলৰ শ্ৰমিকসকলকো 351 টকা দিব লাগে মালিক পক্ষৰ পক্ষক তেওঁলোকে যেনেধৰণেৰে প্ৰশ্ৰয় দিছে সেইটো দিব নালাগে ব্যুৰো ৰিপৰ্ট আসাম টকছ